হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে মচুৰ দাইলৰ সৈতে বনোৱা ৰঙালাও পাতৰ এটা খুব সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। ৰঙালাও পাতৰ এই ৰেচিপিটো একেবাৰে কম বস্তুৰে সহজতে বনাব পৰা যায় আৰু এইদৰে ৰঙালাও পাতেৰে বনোৱা বৰটো আপোনালোকে যদি আগতে বনোৱা নাই, এবাৰ এই ৰেচিপিটো নিশ্চয় বনাই খাই চাব পাৰে। মই ভাবোঁ আপোনালোকে ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ৰঙালাও পাত আৰু মচুৰ দাইলৰ আজি ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমে মই এচামুচ বগা সৰিয়হ আৰু এচামুচ কলা সৰিয়হ লৈছোঁ। এইখিনি মই একেলগে আধা ঘণ্টামান পানীত ভিজাই থৈ দিছিলোঁ। লগতে দুটা কেঁচা জলকীয়া লৈছোঁ আৰু অকণমান নিমখ লৈছোঁ। এতিয়া এই গোটেইখিনি একেলগে মিলাই পিচি এটা পেষ্ট বনাই ল'ম। এইখিনি সৰিয়হ, জলকীয়া আৰু নিমখখিনি মিলাই একেলগে এটা পেষ্ট বনাই ল'লোঁ। সৰিয়হ বটোতে বা পেষ্ট বনাওঁতে অলপ নিমখ দি ল'লে সৰিয়হৰ পেষ্টখিনি তিতা নালাগে। এতিয়া এই সৰিয়হ বটাখিনি ৰাখি দিম। এইফালে একাপ মচুৰ দালি পানীত ভিজাই 2 ঘণ্টামান সময় থৈ দিছিলোঁ। এইখিনিও এতিয়া কোমল কোমল হৈ পৰিছে। এতিয়া দালিখিনিও মিক্সাৰ গ্ৰাইণ্ডাৰত এটা পেষ্ট বনাই ল'ম। এতিয়া এটা বাতি লৈছোঁ। মচুৰ দাইলৰ পেষ্টখিনি বাতিটোত উলিয়াই ল'ম। এই দালিখিনি পেষ্ট বনাওঁতে মই কিন্তু বেলেগকৈ পানী ব্যৱহাৰ কৰা নাই। এইখিনি আগতে বনাই থোৱা সৰিয়হ, কেঁচা জলকীয়াৰ পেষ্টখিনি দালিখিনি দি ল'লোঁ। এটা মিহিকৈ কাটি লোৱা পিঁয়াজ ইয়াতে দি লৈছোঁ। মিহিকৈ কাটি লোৱা অলপ কেঁচা ধনিয়া পাত দি ল'লোঁ। ধনিয়া পাত নাথাকিলে নিদিলেও হ'ব। হালধি আধা চামুচ দি দিছোঁ। আধা চামুচ জলকীয়া গুড়ি দিলোঁ আৰু জোখমতে নিমখ অলপ দি লৈছোঁ। লগতে এচামুচ কেঁচা মিঠাতেল দি ল'লোঁ। এতিয়া গোটেইখিনি এবাৰ ভালদৰে মিলাই লওঁ। এই ৰেচিপিটোত মচুৰ দাইলৰ এই মিশ্ৰণটোত একেবাৰে কম মছলা দি বনালে খাবলৈ ভাল লাগে, কিন্তু আপোনালোকে কিবা বেলেগ মছলা দিব বিচাৰিলে দিব পাৰে। দাইলৰ মিশ্ৰণটো ভালদৰে মিলাই ল'লোঁ। এইফালে মই কেইখিলামান ৰঙালাওৰ পাত লৈছোঁ। এই পাতখিনি এবাৰ ভালদৰে ধুই চাফা কৰি লৈছিলোঁ। এই ৰেচিপিটোত ৰঙালাওৰ পাতখিনি অলপ ডাঙৰ ডাঙৰ ল'লে বনাবলৈ ভাল হয়। এতিয়া এখন থালত অলপ গৰম পানী লৈ লৈছোঁ। এই পানীখিনি কিন্তু মই একেবাৰে উতলাই লোৱা গৰম পানী লোৱা নাই। অলপ নিমখ পানীখিনি দি ল'লোঁ। এইখিনি এবাৰ মিলাই লওঁ। এতিয়া এখিলা পাত পানীখিনি দি ল'লোঁ আৰু এই পাতখিলা দুবাৰমান এইদৰে পানীখিনিত ভিজাই 2 মিনিটমান ৰাখি দিম। এইদৰে গৰম পানীত অকণমান সময় ভিজাই থ'লে পাতখিনি ভালদৰে কোমল হৈ পৰে। এইদৰে গোটেইখিনি পাত এবাৰ এবাৰকৈ গৰম পানীত ভিজাই ল'ব লাগিব। এতিয়া পাতখন থাল এখনত উঠাই পানীখিনি অলপ শুকাই যোৱালৈ ৰাখি দিম। পানীখিনি শুকাই হ'লে ফেনৰ তলত অলপ সময় থৈ দিম। পানীখিনি অলপ শুকাই যোৱাৰ পিছত এখন ৰঙালাওৰ পাত প্লেট এখনত লৈ লৈছোঁ। পাতখনৰ মাজত আগতে বনাই থোৱা অলপ মচুৰ দাইলৰ মিশ্ৰণ পুৰ দি ল'লোঁ। এতিয়া এটা ফালৰ পৰা পাতখন এইদৰে মেৰিয়াই দি ল'ম। এতিয়া আৰু অলপ অলপ দালিৰ মিশ্ৰণ ওপৰত এইদৰে লগাই দিছোঁ। দালিখিনি এইদৰে হাতেৰে লগাই দিছোঁ। এতিয়া পাতখনৰ আনটো ফালো এই ফালটোৰ ওপৰত লগাই দিছোঁ আৰু অলপ অলপ দালিৰ মিশ্ৰণ এই ফালটোৰ ওপৰতো একেদৰে লগাই দি ল'ম। এতিয়া পাতখনৰ এই ফালটো এইদৰে দালিখিনিৰ ওপৰত ভালদৰে লগাই দি ল'ম। এইদৰে অলপ অলপ দালিৰ মিশ্ৰণ লগাই দিলে পাতখিনিৰ এটা ফাল আনটো ফালৰ ওপৰত ভালদৰে লাগি ধৰিব। এইদৰে মই ৰঙালাও পাতৰ বৰটো বনাই ল'ম। এতিয়া বৰটোৰ দুইটা ফালে আৰু অলপ অলপ দালিৰ মিশ্ৰণ এইদৰে সানি সানি লগাই দিছোঁ। চাওক, পাতৰ বৰটো মই এইদৰে বনাই ল'লোঁ। এনেকৈ গোটেইখিনি বৰ মই বনাই লওঁ। এতিয়া অলপ মিঠাতেল কেৰাহী এটাত গৰম কৰি লৈছোঁ। তেলখিনিত এটা বৰ দি ল'লোঁ। লগতে আৰু এটা বৰ দি লৈছোঁ। এতিয়া এই বৰকেইটা গেছৰ কম জুইত 2 মিনিটমান এটা ফালে ভাজিব দিম। কেৰাহী ঢাকনখন লগাই 1 মিনিটমান সময়ৰ বাবে ৰাখি দিছোঁ। তেতিয়া বৰকেইটাৰ ভিতৰত দালিৰ পুৰখিনি সোনকালে সিজি আহিব। 1 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। বৰকেইটা এতিয়া আনটো ফালে ওলটাই দি ল'ম। এনেকৈ বৰকেইটা মচমচীয়া আৰু অলপ ৰঙচুৱা হোৱালৈ 2বাৰমান ওলোটাই দি ভাজি ল'ব লাগিব। ৰঙালাও পাতৰ বৰকেইটা মই 3-4 মিনিটমান কম জুইত ভাজি ল'লোঁ। বৰকেইটা দেখিছেনে, খুব ধুনীয়া ৰঙচুৱা হৈ আহিছে। এতিয়া বৰকেইটা তেলৰ পৰা উঠাই লওঁ। এনেকৈ গোটেইখিনি বৰ ভাজি ল'ব লাগিব। গোটেইকেইটা ৰঙালাও পাতৰ বৰ ভাজি লোৱাৰ পিছত প্লেট এখনত লৈ লৈছোঁ। চুৰি এখনেৰে পাতৰ বৰ এটা ভিতৰটো কাটি দেখুৱাই দিছোঁ। চাওকচোন, পাতৰ ভিতৰৰ দালিৰ পুৰখিনি ধুনীয়াকৈ সিজি গৈছে। এইদৰে বনোৱা ৰঙালাও পাতৰ বৰ ভাত আৰু দালিৰ লগত খাবলৈ খুবেই সোৱাদ লাগে।
তেনেহ'লে আপোনালোকে ৰঙালাও পাতৰ এই ৰেচিপিটো কেতিয়াবা বনাই চাব পাৰে আৰু আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।